বজাৰৰ নাম কামৰূপ গ্ৰাম্য জিলাৰ উপায়ুক্ত কাৰ্যালয়, পণ্যত পৰিণত মাটি কিনা বেচাৰ এনঅচি পত্ৰ, উৎকোচৰ বজাৰ কামৰূপ গ্ৰাম্যৰ উপায়ুক্তৰ কাৰ্যালয়ত গুৰুতৰ অভিযোগ, ভুক্তভোগী বহুজন। আমিনগাঁৱত থকা এইটো উপায়ুক্ত কাৰ্যালয়লৈ দৈনিক আহে মাটি কিনা বেচাৰ অনুমতিৰ প্ৰাপ্তিৰ আবেদন। বকো, ছয়গাঁও, পলাশবাৰী, হাজো, ৰঙিয়া, কমলপুৰ আৰু জালুকবাৰী সমষ্টিৰো প্ৰায় অৰ্ধেক অংশৰ গাঁওবাসীৰ একমাত্ৰ ভৰসা এইটো কাৰ্যালয়। কিন্তু ৰাইজৰ অৱস্থাৰ সুযোগ লৈ কাৰ্যালয়টোত গোপনে এখন বজাৰ বহাৰ অভিযোগ উঠিছে। অভিযোগ, জিলাখন চক্ৰবিষয়াৰ কাৰ্যালয়সমূহৰ একাংশ কৰ্মচাৰীৰ বিৰুদ্ধে। উপায়ুক্ত কাৰ্যালয়ৰ পৰা সোনকালে কামটো কৰাই অনাৰ বাবদ জিলাখনৰ চক্ৰবিষয়াৰ কাৰ্যালয়সমূহৰ একাংশ কৰ্মচাৰীয়ে আবেদনকাৰীৰ পৰা দাবী কৰে ধন। একোখন এনঅচিৰ দৰ 5,000-10,000 টকা পৰ্যন্ত। অভিযোগ, উপায়ুক্ত কাৰ্যালয়লৈকো যায় ধনৰ ভাগ। এইগৰাকী কমল কুমাৰ বৈশ্য, কামৰূপ গ্ৰাম্য জিলাৰ উপায়ুক্ত। উপায়ুক্তগৰাকীৰ মতে সম্প্ৰতি অনলাইন ব্যৱস্থাৰ বাবে শীঘ্ৰেই হয় এনঅচি প্ৰদানৰ কাম। নথিৰ বিসংগতি থাকিলেহে পলম হ'ব পাৰে। গতিকে আমি সম্পূৰ্ণকৈ শুদ্ধ যেতিয়া দিব তেতিয়া আমাৰ ইয়াত কোনো ধৰণৰ মানুহ ৰৈ থাকিবলৈ কথা নাই। আৰু মোৰ কথাটো হৈছে কি যে মানুহে তাৰ কাৰণে যাতে হাৰাশাস্তিৰ সন্মুখীন নহয়, কোনেও যাতে ক'ব নোৱাৰে যে আমি উপায়ুক্ত কাৰ্যালয়ত তাঁত বাতি কৰিও আমি পোৱা নাই, তেনেকুৱা কথাটো যাতে আমি শুনিবলগীয়া নহয়। কিন্তু আমাক এইটো কথা আজিলৈকে মোক কোনেও ক'ব আহি কোৱা নাই যে আপোনালোকৰ তাত অফিচত আজি আমি এক বছৰ বা ছয় মাহ দৌৰি দৌৰি ভাগৰি গ'লোঁ আৰু সেইবিলাক কথা। আৰু কাৰণ মই নিজে এইবিলাক বস্তু প্ৰায় অনলাইনত মই চেক কৰি থাকোঁ যে আমাৰ পুৰণি কিমান কেছ আছে, সেই কেছবিলাক আমি সোনকালে ডিছপ'জ কৰিব লাগে। গতিকে আমি এই ব্যৱস্থা বুলি কৰি থাকোঁ। এমাহতে এনঅচি প্ৰদানৰ বাবে উচ্চ হাৰত উৎকোচ, এই যুক্তিকে চক্ৰবিষয়াৰ কাৰ্যালয়তে এখন গোপন বজাৰ বহাৰ অভিযোগ দীৰ্ঘদিনীয়া। কিন্তু ঘটনা চক্ৰৰ আছে আন এক গুৰুত্বপূৰ্ণ দিশ, টকা নিদিলে ছমাহতো নোলায় এনঅচি। প্ৰমাণ এইখন আবেদন পত্ৰ, আবেদক জয়েশ বসুমতাৰী। আবেদনৰ তাৰিখ 2 ফেব্ৰুৱাৰী 2019। কিন্তু আবেদনকাৰীয়ে ধন নিদিয়া বাবেই ছমাহতো নোলাল নিজৰ মাটি বিক্ৰীৰ অনুমতি পত্ৰ। আবেদন পত্ৰ দুখনত আছে বিভাগীয় ৰিচিপ্ট নম্বৰো, অৰ্থাৎ প্ৰমাণ চকুৰ সন্মুখত, কিন্তু অভিযোগ খণ্ডনৰ চেষ্টা। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰসন্নৰ সহযোগত ভাস্কৰ জ্যোতি দাস, ৰিপৰ্ট, প্ৰাগ নিউজ।